নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক ইজুকেশ্যন ফৰ অসম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ। অসম চৰকাৰৰ চাকৰি অফিচ এছিষ্টেণ্টৰ পদ এটি মুকলি হৈছে। ল'ৰা ছোৱালী সকলোৱে এপ্লাই কৰিব পাৰে, মাহিলী দৰমহাও যথেষ্ট ধুনীয়া। তো ক'ৰ পৰা আহিছে, কিদৰে এপ্লাই কৰিব লাগিব, গোটেইখিনি ভিডিঅ'টোত কম সময়তে আলোচনা কৰিম। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো আপোনালোকে ডেছক্ৰিপশ্যনৰ লিংকৰ পৰা আমাৰ অফিচিয়েল ৱেবছাইটলৈকে আহিও এডভাৰটাইজমেণ্টটো চাব পাৰে। তো এইটো হৈছে এডভাৰটাইজমেণ্ট PDF ফাইলটো, অফিচ অফ দ্য ৰেজিষ্টাৰ ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ ফালৰ পৰা এই ভেকেঞ্চিটো আহিছে। অফিচ এছিষ্টেণ্টৰ এইটো কণ্টেক্সুৱেল পোষ্ট হয় আৰু ইয়াৰ কাৰণে লাষ্ট ডেট দিয়া হৈছে 31 অক্টোবৰ 2019। অফিচ এছিষ্টেণ্টৰ পদ এইটো, আৰু আপোনালোকক ইয়াৰ কাৰণে এপ্লাই কৰিবলৈ এডুকেশ্যনেল কোৱালিফিকেশ্যন মিনিমাম গ্ৰেজুৱেশ্যন কমপ্লিট কৰা হ'ব লাগিব। অৰ্থাৎ আৰ্টছ ছায়েঞ্চ কমাৰ্চ যিকোনো গ্ৰেজুৱেটে এপ্লাই কৰিব পাৰে, আৰু লগতে 6 মাহৰ কম্পিউটাৰ এপ্লিকেশ্যন ডিপ্ল'মা থাকিব লাগিব। আৰু আপোনালোকৰ যদি অফিচ মেনেজমেণ্ট বা ছেক্ৰেটৰিয়েল প্ৰেক্টিচ, ফাইনেন্স মেনেজমেণ্ট, একাউণ্টেক এইবিলাকৰ অভিজ্ঞতা আছে, তেনেহ'লে প্ৰিফাৰেঞ্চ বেছি পাব। মাহিলী দৰমহা 14,210 টকা ফিক্সড প্ৰতি মাহে। আৰু ইয়াৰ কাৰণে আপোনালোকে যিখন ফৰ্ম লাগিব সেইখন এই অফিচিয়েল ৱেবছাইটৰ পৰা ডাউনলোড কৰিব পাৰিব। আমাৰ অফিচিয়েল ৱেবছাইটত লিংক দি দিছোঁ, তাৰ পৰা ডাউনলোড কৰি লৈ ল'ব। আৰু 100 টকাৰ এপ্লিকেশ্যন ফি আপোনালোকে পে' কৰিব লাগিব ৰেজিষ্টাৰ ডিব্ৰুগড় ইউনিভাৰ্চিটি, পে'বলেট পাঞ্জাৱ নেশ্যনেল বেংক ডিব্ৰুগড় ইউনিভাৰ্চিটি ব্ৰাঞ্চ, ইয়াতে কোডটো দি দিছে। আৰু এই যিটো ৰিক্ৰুটমেণ্ট, এইটোৰ কাৰণে প্ৰথমতে ৰিটুন টেষ্ট হ'ব, তাৰপাছত কম্পিউটাৰ টেষ্ট, আৰু লাষ্ট টাইম ভিভা ভইচ অনুষ্ঠিত হ'ব। আৰু আপোনালোকে এই এপ্লিকেশ্যন ফৰ্মখন ছিনিয়ৰ এছিষ্টেণ্ট ৰেজিষ্টাৰ এডমিন DU-ত ছাবমিট কৰিব লাগিব। তো ইয়াৰ আগতে এই এডভাৰটাইজমেণ্টটো আহিছিলে, কিন্তু সেইটো কেনচেল কৰি পুনৰ প্ৰকাশ কৰিছে, আৰু ইয়াৰ লাষ্ট ডেট এইবাৰ দিছে 31 অক্টোবৰ 2019। তো যিখিনি বন্ধু বান্ধৱী ডিব্ৰুগড়ৰ হয় অথবা ওচৰ পাঁজৰৰ হয়, তেওঁলোকৰ কাৰণে সুবিধাজনক হ'ব, কাৰণ ইয়াৰ সকলোবোৰ টেষ্ট, ৰিটেন, কম্পিউটাৰ বা ভিভা ভইচ সকলো ডিব্ৰুগড়ত অনুষ্ঠিত হ'ব। তো আপোনালোকে ভালদৰে চাই চিন্তি ইয়াৰ কাৰণে এপ্লাই কৰিব। ভিডিঅ'টো লাইক শ্বেয়াৰ নিশ্চয় কৰিব, আৰু ফেচবুকত যদি আপোনালোকে মোক কণ্টেক্ট কৰিব বিচাৰিছে, ডেছক্ৰিপশ্যনত মই লিংক দি দিছোঁ। বিভিন্ন ধৰণৰ প্ৰশ্ন আপোনালোকে কৰিব পাৰে এই জব ৰিলেটেড। তো আজিলৈ ইমানখিনি, ধন্যবাদ।